নমস্কাৰ প্ৰিপাৰেচনলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম আপোনালোকে দেখা পাই আছে স্ক্ৰীনখনত এটা মানে এখন এক্সেল শীট তত এই আপোনালোকে দেখা পাইছে মাৰ্ক শীট ইয়েস সো আজি আমি আমাৰ প্ৰ্যাকটিক্যাল কোৱেশ্চনটো লৈছো আগতে অহা এক্সামৰ এটা কোৱেশ্চন আৰু এটো সঘনাই ৰিপিটো হৈ থাকে যে এখন মাৰ্কশীট বনাবলৈ আপোনালোকক দিব আৰু মাৰ্কশীটত আপোনালোকৰ এনেকে যেনেকে নাম আছে subject names then total then percentage average division then আপোনালোকক এনেকুৱা এটা ডায়াগ্ৰামো হয়তো মানে ফিগাৰো বা চাৰ্ট বুলি ক'ব পাৰে ইনক্লুড কৰিবলৈ ক'ব পাৰে আৰু লগতে আপোনালোকক ফন্টৰ কথা কৈ দিব পাৰে যে ফন্টটো কি লাগিব মানে কি ফন্টৰ লাগিব আৰু সাইজ কিমান লাইক এটো চেন্টাৰটো ম্যাক্সিমাম টাইম আপোনালোকৰ মাৰ্কশীটৰ ক্ষেত্ৰত দিয়া দেখা পায় সো ইয়াত নৰমালি তো আমি আপোনালোকে জানে যে ক্যালিব্ৰি থাকে কিন্তু ইয়াত চেন্টাৰটো দিয়া আছিল আৰু লগতে এনেকে আপোনালোকৰ অলপ ডিজাইনৰ কাৰণে দিব পাৰে যে হেডিংটো এভাগে ওলাই যাওক আৰু দেন আপোনালোকক ওৰিয়েন্টেশনটো দিব পাৰে ল্যান্ডস্কেপ দেন মাৰ্জিন টু নৰ্মেল বা কাস্টম কিবা দিব পাৰে সো এটোৱে ম্যাক্সিমাম টাইম অহা দেখা পোৱা যায় হাকচোন আমি কৰিবলৈ চেষ্টা কৰো এটো আপোনালোকে এবাৰ স্ক্ৰীনশ্বট লৈ ল'ব পাৰে যাতে এটো আপোনালোকে আকৌ এবাৰ বনাব পাৰে সো মই এটা ষ্ট্ৰাকচাৰটো ইতিমধ্যে ইয়াত আপোনালোকক দেখুৱাই আছো সো এটুকে বনাবলৈ আমি আকৌ এবাৰ গৈ আছো ইয়াৰ বাবে সক এখন তিনিখন শীটটো মোৰ হৈ গৈছে সো আৰু এখন নেক্সট শীটৰ কাৰণে ইয়াত এবাৰ ক্লিক কৰিলো ম্যাক্সিমাইজ সো কি আছে প্ৰথমতে আপোনাৰ নেম আসামিজ ইংলিশ ফিজিক্স কেমিষ্ট্ৰি এনেকে বেলেগ ধৰণৰ সাবজেক্ট থাকিব পাৰে আমি একিটা লৈছো নেম আসামিজ ইংলিশ physics chemistry then কি আছিল আৰু total percentage average division ঠিক আছে লিখকচোন total কি আছে কিন্তু PIEISION সময় বেছি নেযাবৰ কাৰণে মই এনেকে পটাপট আপোনালোকৰ আগত দেখুৱাই গৈছো এতিয়া প্ৰথমতে এই যে সেলস বিলাক সব নামবিলাক কাট খাই আছে তাৰ বাবে আমি ইয়াত ডাবল ক্লিক কৰিব লাগিব যাতে পুৰা সম্পূৰ্ণকৈ আহি যায় ডাবল ক্লিক কৰিলো তাৰ পিছত এটো কৰি ললো পার্সেন্টেজ এভারেজ ডিভিজন টোটাল টু লিয়াব লাগে তো টোটাল টু সহজে হয় এগিটাৰ অটোসামটো উলিয়াই দিলে আমি টোটালটো পাই যাম সো সিলেক্ট কৰক অটোসামত ক্লিক কৰক তাৰ পিছত এডাল টানি দিয়ক ৰব দেই এটা সেল হইলে এটো টানি দিলে হৈ গ'ল দেন পার্সেন্টেজটো উলিয়াব লাগে ইকুয়াল টু দিয়ক দেন টোটাল ডিভাইডেড বাই টোটাল মানে যেটো পাইছে এনে এগ্ৰিগেট মাৰ্কস কেখন সাবজেক্টৰ এখন দুখন তিনিখন চাৰিখন সো এশকে 400 আছে ৰাইট ঠিক আছে পার্সেন্টেজ আৰু আপোনালোকে দেখিছে যে ইয়াত পার্সেন্টেজ সিম্বলটো আহি গৈছে হেতু কিয় আহিছে মই দেখুৱাইছো ৰব এই যে সেল গিটা আপোনালোকে সিলেক্ট কৰিছে সাপোজ এই সেলটো রাইট এই সেল মানে আমি কি কৰিব পাৰো ফরম্যাট সেললৈ গলো তাৰপিছত ইয়াত দেখিছে পার্সেন্টেজ বুলি পার্সেন্টেজত ক্লিক কৰাৰ লগে লগে এই সেলটো এই সেল বিলাকৰ ভ্যালু পার্সেন্টেজত আহিব আৰু ডেসিমেল প্লেস কেটা বিচাৰিছে দুটা বিচাৰিছে বা একেবাৰে 0 বিচাৰিছে প্ৰথমতে দুটা লিখিছো তো পার্সেন্টেজ কেনেকৈ উলিয়াও ডিভাইডেড বাই আহি গৈছে দেখিছে টানি দিয়ক হৈ গৈছে এতিয়া সাপোজ আপোনালোকে বিচাৰিছে দুটা ডেসিমেল প্লেস নালাগে 0 টা লাগে then we can keep it 0 apply so now it is turned to only 0 decimal places so it looks like this ঠিক আছে কিন্তু বা কো মই চেঞ্জ কৰি দিছো then average to আমাৰ এই গিটাৰ লাগে এই ভ্যালু গিটাৰ লাগে
সো আমি কেনেকৈ কৰিব পাৰিম এভাৰেজ তাৰ বাবে আপোনালোকে যাব লাগিব অটো সামৰ এভাৰেজ অপচন ললে এভাৰেজ গল সেল কোনকিটা লাগে সিলেক্ট কৰক এইখিনি লাগে এন্টাৰ মাৰক ঠিক আছে 61.25 আহি গৈছে টানি দিয়ক হৈ গৈছে ঠিক আছে এভাৰেজটো আমি পাই গৈছো সৰি নাও এটা ডিভিজনটোত কিন্তু আমি ফৰ্মুলা ভালকৈ লগাব লাগিব কাৰণ সাপোজ আৰু এইটো কোৱেশ্চনৰ এইটো ক্ৰিটিকেল পাৰ্ট সাপোজ 30%তকৈ বেছিখিনি যিখিনি পাইছে সেইখিনি পাৰ্টস হ'ব 30%তকৈ যদি কম পাইছে ভ্যালু সেইটো ফেইল হ'ব সেইটো তাৰ পিছত 45 পৰা 31 পৰা মানে 45 যিটো ধৰিব পাৰে মানে 30 পৰা 45 সেইটো পাস হৈছে 45ত কে ওপৰত পোৱাখিনি সেকেন্ড ডিভিজন 60 লৈকে থাকিব আৰু 60 কে ওপৰ পোৱাখিনি ফাৰ্স্ট ডিভিজন আৰু 75 কে ওপৰত পোৱাখিনি ডিস্টিংশন আমি সেইটো কাৰণে ফৰ্মুলা বনাম এতিয়া এনেকৈ বনাও চাব ৰব ইয়ালে আহক ওকে ইকুৱেল টু চিন ক্লিক কৰক ইফ লগাইছো তাৰ পিছত লজিক্যাল টেষ্টৰ কাৰণে এইটো ভ্যালুটো যদি 30তকৈ কম হয় 30%তকৈ তেনে আমি কি প্ৰিন্ট কৰিম ফেইল ৰাইট তাৰ পাছত ইফ কন্ডিশনত নট তলে আহে মানে এই বস্তুটো সব লজিক্যাল টেষ্ট ভ্যালু ইফ ট্ৰু ভ্যালু ইফ ফলছ সো এই বস্তুটো যদি ট্ৰু হয় সঁচা হয় তেন্তে এইটো প্ৰিন্ট হ'ব নহলে এইটো হ'ব কিন্তু ইয়াত ইফ লগালে নহব নেস্টেড ইফ লগাব লাগিব ভালকৈ কেয়াৰফুলি চাই যাওক আমি কেনেকৈ কি কৰিছো ইফ আহিলে তাৰ পিছত ক্লিক কৰিলো 45% কম হলে থার্ড ডিভিজন হ'ব মানে পাস হ'ব আৰু রাইট কিন্তু যদি নহয় কি কৰিম আকৌ সেকেন্ড ডিভিজনটো প্ৰিন্ট কৰিম রাইট যদি নহয় আমি বিচাৰিম এটো যদি নহয় obviously 75% কে বেছি হলে ডিস্টিংশন হ'ব নাও এটা কেটা ব্ৰেকেট খুলিছিলো দেখা পাইছে মাৰ্ক হৈ গৈ আছে ইমানটা আপোনালোকে বন্ধ কৰিব লাগিব চিন্তা মাৰো ফাৰ্স্ট ডিভিজন আহি গৈছে ঠিকে আছে টানি দিয়ক 79.5 এটো ডিস্টিংশন পাইছে ওকে এটো আকৌ ফাৰ্স্ট ডিভিজন 29.75 ফেইল 54.25 সেকেন্ড ডিভিজন ঠিকে আছে ভেরি গুড ঠিকে আছে আৰু কি কৰিবলৈ আছিলে মার্কশিট অফ ক্লাস 12 স্টুডেন্ট এটো প্রিন্ট কৰিবলৈ আছে তাত আমি কৰি দিম নো প্রবলেম মার্কশিট অফ ক্লাস 12 students কৰিলো নাও এটোটো এড কৰিব লাগিব এখিনিলৈকে আমি জাস্ট ফৰ the sake of what I can say decoration or design margin center কৰি দিয়ক কিন্তু এটা সৰু হৈছে আসলতে আপোনালোকে এই গুটেকিটা চেক কৰিব লাগিব কৰিলে margin center ওপৰলৈ আনক দেন bold কৰি দিয়ক ঠিক আছে এটা ইয়াৰ যে টেক্সট গিটা আছিল টেক্সট গিটা কি আছিল
এইটো এবাৰ চাওকচোন কোনটো ফন্টত আছিল এইটো ফন্ট আছিল চেণ্টাৰ ৰাইট সিলেক্ট কৰক আকৌ এবাৰ সিলেক্ট কৰিলে এইটো হৈছে চেণ্টাৰৰ ফন্ট ঠিক আছে এইটো অলপ ডাঙৰকে দিবলৈ কৈছিল কাৰণ দি দিওক ওকে আকৌ এবাৰ এইখিনি এডজাষ্ট কৰক ঠিক আছে ঠিক আছে ঠিক আছে এইটো ঠিক আছে এইটো ঠিক আছে ঠিক আছে ওকে হৈ গৈছে নাও আৰু এটা লাষ্ট টাস্ক আছে কি কৈছে সৰি এই চাৰ্টখন প্ৰিন্ট হ'ব লাগিব ৰাইট ইয়াত দেখা পাব এই নাম্বাৰখিনিৰ সৈতে মানে কম্পেৰিজন কৰা হৈছে সো ক'ত বেছি মাৰ্কছ পাইছে সেইটো জানিবৰ কাৰণে আপোনালোকে সিলেক্ট কৰি লওক কেমিষ্ট্ৰিলৈকে ইনচাৰ্টত যাওক 12ত যাওক টুদিবাৰত ক্লিক কৰক দেখা পাইছে এইখন চাৰ্টে আহি গৈছে ইয়েছ অৰ নো সেইখন চাৰ্ট আহি গৈছে ঠিক আছে সো ইতিমধ্যে আমাৰ গোটেইখিনি টাস্ক যিখিনি কৰিবলৈ দিছিলে সেইখিনি হৈ গৈছে ৰাইট এতিয়া নেক্সট টাস্ক থাকিবগে লাগিব আপোনাৰ ওৰিয়েন্টেশনটো ইয়াতে চাবই পাৰে ইয়াত ওৰিয়েন্টেশন কি আছে পৰ্ট্ৰেট আছে ল্যান্ডস্কেপ কৰক দেন মাৰ্জিনটো নৰ্মেলে থাকিবলৈ দিয়ক প্ৰিন্টৰ কাৰণে আইডাৰ আপুনি ইয়ালে আহি পেলাই প্ৰিন্টত যাব পাৰে বা কন্ট্ৰোল পিউ দবাই দিব পাৰে প্ৰপাৰ্টিছত চাই লওক এবাৰ ল্যান্ডস্কেপে আছে ঠিকে আছে ওকে প্ৰিন্ট প্ৰিভিউটো চাওকচোন এবাৰ it will take time ঠিকে আছে ৰাইট ঠিক আছে প্ৰিন্ট কৰক আমি সেভ কৰি দিওঁ মাৰ্কশিট পিডিএফত ইয়েছ কৰক আমাৰ সেভ হৈ আছে it will take time don't worry depending on the processor and speed ঠিক আছে দেখিছে এইটো হৈ গৈছে এতিয়া আমি এই পিডিএফ খন খুলি চাম যিখন সেভ হৈছে হা দেখিছে এইখন পিডিএফ marksheet.pdf সো এইখন পিডিএফ মানে এইখনে আপোনাৰ প্ৰিন্ট হৈ পেলাই ওলাই ঠিক আছে কেতিয়াবা আপুনি চাৰ্টটো এইটো সাইডে অহা কাৰণে হৈছে চাৰ্টটো অকমান মাজলৈ লৈ আনিব তেতিয়া আৰু ভাল হৈ যাব বাকি এনে ঠিকে আছে এইখিনি আমাক লাগিছিল সো আমি ভালকৈ যেটো প্ৰ্যাকটিক্যাল সুধিছিলে হেতু সম্পূৰ্ণৰূপে কমপ্লিট কৰিলো আৰু তাত যিমানখিনি মানে অপশনস বা যিখিনি এপ্লাই কৰিবলৈ কৈছিল গোটেইখিনি সুচাৰুৰূপে এপ্লাই কৰা হ'ল সো আশা কৰো আপোনালোকে এইটো ভালকৈ ধৰিব পাৰিছে এবাৰ প্ৰ্যাকটিস কৰি চাব কিবা অসুবিধা পালে মোক জনাব আজিলৈ ইমানতে সামৰিছো তেতিয়াহলে নতুন লেকচাৰ এটা থাকো লগ পাই আছো তেতিয়ালৈকে ভালকৈ পঢ়ি যাওক টেক কেয়াৰ বাই বাই জয় অসম